নিশ্চয়কৈ আচলতে যি বত্ৰিছগৰাকী এ ডি অ' আৰু তিনি ঊনত্ৰিছগৰাকী এ ডি অ' আৰু তিনিগৰাকী এ পি এছ চিৰ কৰ্মচাৰীসমূহত বত্ৰিশগৰাকীক এক মুহূৰ্তত বিশেষ ন্যায়াধীশৰ আদালতৰ পৰা এনেদৰে লৈ যোৱা হৈছে কটকটীয়া নিৰাপত্তাৰ ব্যৱস্থাৰ মাজেৰে আৰু দেখা পোৱা গৈছিল যে প্ৰায় চাৰে ছটা বছৰৰ অন্তত আজি যিহেতু এটা চূড়ান্ত শুনানি যিহেতু দিছে আৰু দেখা পোৱা গৈছে আজি যিহেতু দোষী সাব্যস্ত কৰা হৈছে বত্ৰিশগৰাকী এইসকল অভিযুক্তক আৰু দেখা পোৱা গৈছে যে কালিলৈ দিনটোত ভিডিঅ' কনফাৰেঞ্চিঙৰ জৰিয়তে তেওঁলোকৰ যি শাস্তি হ'ব সেই শাস্তি ঘোষণা কৰিব আৰু দেখা পোৱা গৈছে যে এই স্পেচিয়েল ক'ৰ্টৰ পৰা এই মুহূৰ্তত আপোনালোকে পোনপটীয়াভাৱে দেখি আছে যে এজন এজনকৈ বত্ৰিছগৰাকী অভিযুক্তক এই মুহূৰ্তত আৰক্ষীয়ে আৰক্ষীৰ লোকে আচলতে নিৰাপত্তা ব্যৱস্থাৰ মাজেৰে এনেধৰণে কাৰাগাৰা যিহেতু আজি বিশেষ ন্যায়াধীশ আদালতে এটা নিৰ্দেশ জাৰি কৰিছে যে যেতিয়ালৈকে তেওঁলোকক দু কিমান দিনৰ শাস্তি পাব বা কিমান বছৰত তেওঁলোকৰ জেল হ'ব কেনেধৰণৰ শাস্তি হ'ব সেই শাস্তি ঘোষণা কৰাৰ সময়লৈকে তেওঁলোক ন্যায়িক জিম্মাত থাকিব লাগিব যাৰ বাবে আজি তেওঁলোকক যিহেতু চেণ্ট্ৰেল জেলত আজি তেওঁলোকক ৰখা হ'ব আৰু কালিলৈ দিনটোত সেই জেলৰ পৰাই এই বিশেষ ন্যায়াধীশ আদালতত ভিডিঅ' কনফাৰেন্সিঙৰ জৰিয়তে তেওঁলোকৰ শুনানি হ'ব যে কিমান দিনৰ শাস্তি হ'ব কেনেধৰণৰ হ'ব এইসমূহ এই মুহূৰ্তত দেখিছে এইগৰাকী মূল অভিযুক্ত ৰাকেশ পাল আৰু ৰাকেশ পালক এই মুহূৰ্তত বাহিৰলৈ লৈ যোৱা হৈছে আৰু কাৰাগ পুনৰ তেওঁ কিছুদিন পূৰ্বে তেওঁ প্ৰায় চাৰি বছৰ চাৰে চাৰি বছৰ তেওঁ জেলত থকাৰ পাছত তেওঁ যিহেতু মুকলি আকাশৰ তললৈ আহিছিল কিন্তু তেওঁৰ শেষ ৰক্ষা নহ'ল আজিৰ দিনটোত আজি এনেধৰণে পুৰ আকৌ ভঙাগড় থানাৰ যি গোচৰ যে এ ডি অ' কৃষি উন্নয়ন বিষয়াৰ কৃষি উন্নয়ন বিষয়াৰ যি নিযুক্তি সেই নিযুক্তি আচলতে বৃহৎ ধনৰ বিনিময়ত যে আচলতে কৰিছিল তাৰ আজি সেইসকল বিষয়াক আচলতে দোষী সাব্যস্ত কৰা হৈছে এইসকল চামেদুৰ ৰহমান দেখিছে এই মুহূৰ্তত আৰু এজন এজনকৈ প্ৰত্যেক প্ৰতিগৰাকীয়ে আচলতে অভিযুক্তক এই মুহূৰ্তত লৈ যোৱা হৈছে আৰু দেখা পোৱা গৈছে আজিৰ দিনটোত যিহেতু তেওঁলোকক দোষী সাব্যস্ত হৈছে এইগৰাকী এই মুহূৰ্তত বসন্ত দলে এই মুহূৰ্তত তেওঁক উলিয়াই লৈ অহা হৈছে আৰু দেখা পোৱা গৈছে যে তেওঁ বসন্ত দলে ছামেদুৰ ৰহমান আৰু ৰাকেশ পালৰ যি ধৰণৰ আচলতে ৰায়দান দিয়া হৈছে যে তেখেত তেখেতৰ তেখেতসকলৰ কাৰাদণ্ড আচলতে হয়তো দহ বছৰ পৰ্যন্ত হ'ব আৰু বাকীসকলৰ ক্ষেত্ৰত যিহেতু কালিলৈ ভিডিঅ' কনফাৰেন্সিঙৰ জৰিয়তে যিহেতু কৰা হ'ব আৰু দেখুৱা পোৱা গৈছে এইসকল বিষয়া আচলতে তেওঁলোকে ধন দি চাক ধন দি চাকৰি সেইসময়ত ক্ৰয় কৰিছিল প্ৰায় অষ্টাশীগৰাকীৰ বিষয়া সেইসময়ত আচলতে এই নিযুক্তিৰ দুহেজাৰ চৈধ্য বৰ্ষত তেওঁলোকে নিযুক্তি পাইছিল ইয়াৰে এই মুহূৰ্তত বত্ৰিশগৰাকী যিহেতু তেওঁলোক দোষী সাব্যস্ত হৈছে আৰু বাকী এঘাৰগৰাকীক যিহেতু দুখমুক্ত ঘোষণা কৰিছে দুখমুক্ত ঘোষণা এইকাৰণেই কৰিছে যে তেওঁলোকৰ বিৰুদ্ধে এই মুহূৰ্তত তথ্য প্ৰমাণৰ অভাৱ হৈছে গতিকে এই মুহূৰ্তত আপোনালোকে দেখিছে পোনপটীয়াভাৱে বিশেষ ন্যায়াধীশ আদালতত নিশ্চয়কৈ এই মুহূৰ্তত কোনেও আচলতে মুখ কৰিব খোজা নাই যে কেনেধৰণে আচলতে সেইসমূহ লাখ লাখ টকাৰ বিনিময়ত এনেধৰণে এটা এটা কৃষি উন্নয়ন বিষয়াৰ পদত আচলতে তেওঁলোকে নিযুক্তি লাভ কৰিছিল আৰু এই মুহূৰ্তত সকলোৱে বিশেষ ন্যায়াধীশ আদালতৰ পৰা কেন্দ্ৰীয় কাৰাগাৰলৈ যিহেতু লৈ গৈ থকা হৈছে হয়তো ছাব্বিছ তাৰিখ নাইবা ঊনত্ৰিছ তাৰিখে তেওঁলোকৰ যিটো শাস্তিৰ আচলতে ঘোষণা সেই শাস্তি ঘোষণা কৰাৰ সম্ভাৱনা আছে কালিলৈ দিনটোতো তেওঁলোকৰ যিহেতু শুনানি হ'ব সমগ্ৰ বিষয়টোক লৈ গতিকে এই মুহূৰ্তত বিশেষ ন্যায়াধীশৰ আদালতত এই মুহূৰ্তত তেওঁলোকৰ যিসকল আম্মীয় স্বজন তেখেতসকলে আহ যিহেতু গোট খাইছে আৰু দেখা পোৱা গৈছে আজিৰ দিনটোত তেওঁলোকৰ ৰায়দান দিয়া হ'ব বুলি যিহেতু কৰা কোৱা হৈছিল আৰু দেখা পোৱা গৈছে ইয়াত দুখনকৈ বাছত দুখনকৈ বাছত বত্ৰিশগৰাকী বিষয়া কৰ্মচাৰী সেই সময়ত এ পি এছ চিৰ তিনিগৰাকী বিষয়া কৰ্মচাৰীসহ মুঠ বত্ৰিশগৰাকীক বত্ৰিশগৰাকীক এই মুহূৰ্তত যিহেতু দোষী সাব্যস্ত কৰা হৈছে গতিকে এই মুহূৰ্তত এয়া দেখিছে যে এজন এজনকৈ এইসকল বিষয়াক বাহিৰলৈ লৈ অহা হৈছে আৰু তেওঁলোকক সেই বাছত উঠি ঠাইত কেন্দ্ৰীয় কাৰাগলৈ লৈ যোৱা হ'ব আৰু দ্বিতীয়তে যে এইসকল বিষয়াৰ ভিতৰত মুঠ আচলতে চৌৰাল্লিছগৰাকী বিষয়া আছিল তাৰে এগৰাকী যিহেতু ৰাজসাক্ষী তেওঁক বাদ দি বাকী এঘাৰগৰাকীক এই মুহূৰ্তত দোষী দোষমুক্ত ঘোষণা কৰা হৈছে গতিকে তেওঁলোকৰ বিৰুদ্ধে আচলতে যিসমূহ তথ্য প্ৰমাণ প্ৰয়োজন আছিল সেই তথ্য প্ৰমাণ যিহেতু নাই আৰু আজিৰ দিনটো আজিৰ দিনটোত যিহেতু এইসকল বিষয়াক দোষী সাব্যস্ত কৰা হৈছে গতিকে কালিলৈ দিনটোত তেওঁলোকক ভিডিঅ' কনফাৰেন্সৰ জৰিয়তে বিশেষ ন্যায়াধীশৰ আদালতত তেওঁলোকৰ কি ধৰণৰ শাস্তি হ'ব সেই বিষয়ে শুনানি হ'ব হয়তো আৰু দুই তিনিদিনৰ পিছত তেখেতসকলৰ যি শাস্তি ঘোষণা কৰিবলগীয়া আছিল সেই ঘোষণা কৰিব কিন্তু তেতিয়ালৈকে তেওঁলোকে কেন্দ্ৰীয় কাৰাগাৰৰে আলহী হৈ থাকিব লাগিব এই মুহূৰ্তত দেখিছে যে দুখনকৈ বাছত এইসকল মহিলা মহিলা আৰু পুৰুষ যিসকলে আচলতে সেই সময়ত চাকৰি লৈছিল লাখ লাখ টকাৰ বিনিময়ত তেওঁলোকে চাকৰি লৈছিল লাখ টকাৰ বিনিময়ত তেওঁলোকে ৰাকেশ পাল ছামেদুৰ ৰহমান বা বসন্ত দলিৰ নিচিনা একাংশ যিসকলে আচলতে একাংশ উচ্চ শিক্ষিত যুৱকৰ আচলতে সেই সময়ত তেওঁলোকে তেজ কুঁহি খাইছিল আৰু একাংশ তেওঁলোকৰ অযোগ্য প্ৰাৰ্থীক আচলতে টকাৰ বিনিময়ত তেওঁলোকে চাকৰি দিছিল এইসকল বিষয়াই এই মুহূৰ্তত কেমেৰা দেখি আচলতে মুখ ডাকিছে কেমেৰা দেখি এই মুহূৰ্তত তেওঁলোকে মুখত কাপোৰ বান্ধি এই মুহূৰ্তত তেওঁলোকে কেমেৰাৰ পৰা হাত সাৰিব বিচাৰিছে গতিকে এই মুহূৰ্তত এয়া দৃশ্য দেখি আছে যে দুখনকৈ বাছত বত্ৰিশগৰাকী দোষীক দোষী বিষয়া এই মুহূৰ্তত বিশেষ কেন্দ্ৰীয় কাৰাগাৰৰ বিশেষ ন্যায়াধীশ আদালতৰ পৰা আচলতে তেওঁলোকক এই মুহূৰ্তত লৈ যোৱাৰ ব্যৱস্থা কৰিছে যিকেইগৰাকী আচলতে এ ডি অ'ৰ যি পথ টকা দি তেওঁলোকে চাকৰি কিনিছিল সেই কথা ইতিমধ্যে প্ৰমাণ হৈ গৈছে আৰু যি প্ৰমাণ হয় সেই বত্ৰিছগৰাকী বিষয়া আৰু ৰাকেশ পাল ছামেদুৰ ৰহমান আৰু বসন্ত দলিসহ মূল বত্ৰিছগৰাকীক এই মুহূৰ্তত বিশেষ ন্যায়াধীশ আদালতৰ পৰা লৈ যোৱা হ'ব আৰু এয়া দেখিছে যে দুখনকৈ বাছত কেনেধৰণে আচলতে সকলোকে ইয়াত উঠাই লৈছে আৰু এটা কথা ক'ব লাগিব যে এঘাৰগৰাকীক দোষমুক্ত ঘোষণা কৰা হৈছে যদিও এই সমগ্ৰ গোচৰটো কিন্তু গোচৰ সন্দৰ্ভত উচ্চ ন্যায়ালয়ত পুনৰ যিহেতু আন এক শুনানি গ্ৰহণ কৰা হ'ব গতিকে এই মুহূৰ্তত এয়া দেখিছে দুখন পাছত কেন্দ্ৰীয় কাৰাগাৰলৈ কেন্দ্ৰীয় কাৰাগাৰলৈ এই মুহূৰ্তত আচলতে লৈ যোৱা হ'ব এইসকল বিষয়া এই মুহূৰ্তত এয়া পোনপটীয়াভাৱে দেখিছে ৰাকেশ পাল কেনেধৰণে এখন কাগজ দি মুখ থকাৰ চেষ্টা কৰিছে মুখ ঢকাৰ চেষ্টা কৰিছে যে এইগৰাকীয়ে ৰাকেশ পাল যিগৰাকী ৰাকেশ পালৰ নেতৃত্বত আচলতে এই ধৰণৰ এখন মুকলি বজাৰ এ পি এছ চিৰ হৈছিল এইগৰাকীয়ে সেইগৰাকী ৰাকেশ পাল যিগৰাকী ৰাকেশ পালে এ পি এছ চি এখন বজাৰ কৰি পেলাইছিল টকা দিলে চাকৰি পোৱা তাত যোগ্য বুলি কোনো কথা নাছিল যে অযোগ্য যিকোনো যিকোনো সেই সময়ৰ যুৱকেই টকা দিলে যিকোনো এটা চাকৰি সেয়া পুলিচৰ চাকৰিয়ে হওক বা অন্য কিবা চাকৰিয়েই হওক তেওঁ টকা দিলেই আচলতে এইগৰাকী ৰাকেশ পালৰ পৰা এইগৰাকী ৰাকেশ পালৰ পৰা আচলতে চাকৰি কিনিব পাৰিছিল আৰু তেওঁৰ লগত আচলতে সহযোগ কৰিছিল শেষত বসন্ত দলে চামেদুৰ ৰহমানতৰ একাংশ তেজ খুঁহি খোৱা আচলতে সেইসমূহৰ বিষয়া গতিকে এইসকল বিষয় এই মুহূৰ্তত যিহেতু কিছুদিন পূৰ্বে তেওঁলোকে কাৰাগাৰৰ পৰা ওলাই আহিছিল কাৰাগাৰৰ পৰা ওলাই আহি কিনে আজি ভাবিছিল যে এইগৰাকী ৰাকেশ পালে বহুবাৰ তেওঁ উচ্চ ন্যায়ালয়ত আবেদন কৰিছিল গোচৰটো স্থগিতাদেশ দিবৰ কাৰণে গোচৰটো অন্য এখন আদালতলৈ নিবৰ বাবে কিন্তু তেওঁৰ শেষ ৰক্ষা নহ'ল আজিৰ দিনটোত এইগৰাকীৰ ৰাকেশ পালৰ শেষ ৰক্ষা নহ'ল সমান্তৰালভাৱে বাকী ঊনত্ৰিছগৰাকী এ ডি অ' যি এ ডি অ' আচলতে লাখ লাখ টকাৰ বিনিময় এটা এটা উন্ন বিষয়া চাকৰিয় কৰিছিল গতিকে এই মুহূৰ্তত দেখিছে এগৰাকী এগৰাকী আত্মীয় এই মুহূৰ্তত কন্দনত অৱস্থাত আমি দেখিছোঁ যে তেওঁৰ তেওঁৰ পৰিয়ালৰ এজন ব্যক্তিক যেতিয়া এনেধৰণে আৰক্ষীয়ে লৈ যোৱা হৈছে সেইকাৰণে তেওঁ এই মুহূৰ্তত আচলতে তেওঁ যথেষ্ট দুখ পাইছে গতিকে এই মুহূৰ্তত এই মুহূৰ্তত দেখিছে যে আৰক্ষীৰ দুখনকৈ বাহনত এতিয়া এইসকল দোষী বিষয়াক কাৰাগাৰলৈ লৈ যোৱা হৈছে আৰু দেখুৱা পোৱা গৈছে যে কালিলৈ দিনটোত যিহেতু এইসকল বিষয়াৰ বিৰুদ্ধে শাস্তি আচলতে কেনেধৰণৰ হ'ব সেই সকলোখিনি ভিডিঅ' কনফাৰেন্সৰ জৰিয়তে হ'ব গতিকে সকলোৱে আশা কৰিছে যে এইসকল বিষয়াৰো যাতে সাতৰ পৰা দহ বছৰ পৰ্যন্ত জেল হয় যাতে এটা উচিত উচিত যাতে মেছেজ দিয়ে ৰাইজলৈ যে এ পি এছ চি যে এখন বজাৰ নহয় পইচা দিলে যে চাকৰি নাপায় তাৰ বাবে যাতে এটা উচিত বিচাৰ পায় সেয়া এতিয়া সকলোৱে এই মুহূৰ্তত আশা কৰিছে